নমস্কার, এই মুহূর্তত জনাব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ভাল খবৰ। ৰাজ্যৰ লাখ লাখ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ বাবে এই মুহূৰ্তত মুখ্যমন্ত্ৰীয়ে জনাইছে এটা ভাল খবৰ, কিয়নো তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলে এইবাৰ মিউচুৱেল ট্ৰেঞ্চফাৰ তেওঁলোকেও ল'ব পাৰিব। আৰু এই মুহূৰ্তত জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰটো। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীলৈ সুখবৰ আনিছে ৰাজ্য চৰকাৰৰ ফালৰ পৰা, মুখ্যমন্ত্ৰীৰ ফালৰ পৰা। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক সুখবৰ দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এতিয়াৰ পৰা শিক্ষকৰ দৰে ল'ব পাৰিব ট্ৰেঞ্চফাৰৰ সুবিধা। অৰ্থাৎ কেৱল শিক্ষকেই যে মিউচুৱেল ট্ৰেঞ্চফাৰ ল'ব পাৰিব তেনে নহয়, তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলেও মিউচুৱেল ট্ৰেঞ্চফাৰ ল'ব পাৰিব। আৰু তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীলৈ এই মুহূৰ্তত সুখবৰ আনিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কেৱল শিক্ষকেই নহয়, শিক্ষকৰ ক্ষেত্ৰত দেখা পোৱা গৈছিল যে এগৰাকী শিক্ষকে অন্য এগৰাকী শিক্ষকৰ সৈতে তেওঁলোকে যোগাযোগ স্থাপন কৰি বা চৰকাৰৰ যি নিয়ম আছে সেই নিয়ম অনুসৰি তেওঁলোকে মিউচুৱেল ট্ৰেঞ্চফাৰ বিভিন্ন সময়ত লোৱা দেখা যায়। কিন্তু তৃতীয় আৰু চতুৰ্থ বৰ্গৰ ক্ষেত্ৰত যিসকল কৰ্মচাৰী আছিলে, এই কৰ্মচাৰীসকলৰ বাবেও এতিয়া ৰাজ্য চৰকাৰৰ ফালৰ পৰাই বিশেষ সুবিধা বা এই বিশেষ যি সিদ্ধান্ত, এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। অৰ্থাৎ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলো এবাৰ নিজৰ সুবিধা অনুযায়ী, বা যদি কোনোবাই বিচাৰিছে জিলাৰ কোনো কাৰ্যালয়লৈ তেওঁ যোগদান কৰা বা তেওঁ সেইখন জিলাৰ পৰা অন্য এখন জিলালৈ তেওঁ যোৱাটো বিচাৰিছে, আৰু তেনেদৰে তেওঁ যদি ট্ৰেঞ্চফাৰ ল'ব বিচাৰিছে, তেতিয়াহ'লে তেওঁ মিউচুৱেল অৰ্থাৎ অন্য এগৰাকী তেনে পৰ্যায়ৰ কৰ্মচাৰীৰ সৈতে তেওঁ যোগাযোগ স্থাপন কৰি দুয়োগৰাকী কৰ্মচাৰীয়ে তেওঁলোকে চৰকাৰী নিয়ম অনুসৰি এজনে আনজনৰ ঠাইত তেওঁলোকে মিউচুৱেল ট্ৰেঞ্চফাৰ ল'ব পাৰিব। আৰু এই কথা জনালে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমি পোনে পোনে মুখ্যমন্ত্ৰীগৰাকীৰ এবাৰ মন্তব্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। অভিযান বা শিক্ষামন্ত্ৰী থাকোঁতে মই এটা প্ৰচেষ্টা আৰম্ভ কৰিছিলোঁ যে অসমৰ শিক্ষকসকলে নিজৰ ভিতৰতে মিউচুৱেল ট্ৰেঞ্চফাৰ বিচাৰিব পাৰে। অৰ্থাৎ কোনোবাই ডিব্ৰুগড়ৰ পৰা ধুবুৰীত যাব খোজে, কোনোবাই ধুবুৰীৰ পৰা ডিব্ৰুগড়ত আহিব পাৰে, যদি দুইজন শিক্ষক সন্মতি প্ৰদান কৰে। আৰু তেনেকুৱা প্ৰচেষ্টাৰ ফলত বহু হাজাৰ শিক্ষকে নিজে বিচৰা জিলাখনলৈ আহিব পাৰিছে আৰু ইজনে সিজনৰ সহায়ক হৈছে। এই ব্যৱস্থাটো আমি তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীৰ ক্ষেত্ৰতো আৰম্ভ কৰিব পাৰোঁ নেকি? শিক্ষকসকলৰ বাবে যি ব্যৱস্থা সফলভাৱে আমি ৰূপায়ণ কৰিব পাৰিছোঁ, সেই ব্যৱস্থাটো আমি তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীসকলৰ বাবেও যদি ৰূপায়ণ কৰিব পাৰোঁ, অসমৰ বহু তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীয়ে চৰকাৰৰ কোনো অসুবিধা নোহোৱাকৈ নিজে বিচৰা জিলাখনলৈ তেওঁলোকে ট্ৰান্সফাৰ ল'ব পাৰিব। ধৰি ল'লোঁ শিলচৰৰ এজন চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে তেজপুৰত কাম কৰি আছে, দৰং, তেজপুৰ বা বিশ্বনাথ চাৰিআলিৰ কোনোবা এজন কৰ্মচাৰীয়ে শিলচৰত কাম কৰি আছে। এতিয়া দুইজনে যদি কথা পাতি এটা মিউচুৱেল ট্ৰেঞ্চফাৰৰ আমাক আবেদন কৰে পাৰস্পৰিক বদলিৰ, আমি তাত কৰি দিলে চৰকাৰৰ কোনো অসুবিধা নহয়। কিন্তু এই ব্যৱস্থা শিক্ষকৰ ক্ষেত্ৰত আছিলে, তৃতীয় আৰু চতুৰ্থ বৰ্গৰ শ্ৰেণীৰ কৰ্মচাৰীৰ ক্ষেত্ৰত নাছিলে। কেনেকে কৰিব পাৰোঁ মই তাক ভাবি আছো। তাৰ বাবে এটা পৰ্টেল লাগিব, আবেদনৰ প্ৰক্ৰিয়া লাগিব, সময়সীমা লাগিব, ইজনে সিজনৰ লগত কথা পতাৰ সুবিধা দিব লাগিব। কিন্তু তথাপিতো এই ব্যৱস্থাটো মই কৰাৰ বাবে চেষ্টা কৰি আছো, চিন্তা কৰি আছো, নিশ্চয় সফল হ'ব পাৰিম।